যোৱাকালি ফোন কৰিছিলে কিন্তু এই বিষয়টো ন তাৰিখৰ প্ৰগ্ৰেমটো লৈ পেলাই আমাৰ লগত কোনো ধৰণৰ আলোচনা এতিয়ালৈকে হোৱা নাই নহয় হোৱা নাই কেনেকৈ গাড়ীখিনি ইলেকশ্যনত দিম বুলিহে এটা আমাৰ ডিছকাশ্যনটাছ হৈছিল সেইটো চাৰকেইটা হৈছিল প্ৰায় দহ পোন্ধৰ দিনৰ আগৰ কথা কিন্তু এই বিষয়টো এটাই আমি গাড়ী নিদিওঁ বুলি কোৱা আমি গাড়ী দিম তাৰ বিনিময়ত আমি পইচাখিনি লৈ লওঁ আমাৰ যিখিনি প্ৰাপ্য পইচা পাবলগীয়া আছে সেইখিনি ল'ম তেতিয়াহে আমি গাড়ীখিনি দিম যিহেতু আমি আগৰ প্ৰায় চাৰে ছয় লাখ টকা পাবলৈ আছোঁ ডিব্ৰুগড়ৰ প্ৰগ্ৰেম সেয়াও মুখ্যমন্ত্ৰী মহোদয়ক বাৰম্বাৰ অনুৰোধ কৰিয়ে আছো গতিকে সেই বস্তুটো আমাৰ অকণমান চিন্তা কৰি চাওক তেখেত আৰু ইয়াতো আমি গাড়ী দিম খালী অধিগ্ৰহণ হিচাপে আমি গাড়ী নিদিওঁ নাই কৰা নাই কৰা তেওঁলোকেতো যিটো আমি গম পাইছোঁ এতিয়া ধৰক ডিব্ৰুগড়ৰ পৰা যিখিনি গাড়ী আহিব বাছ সেইখিনি সোতৰ হাজাৰকৈ দিছোঁ আৰু আমাৰ সোতৰ হাজাৰকে তাৰ পৰা অহা গাড়ী এখনে পইচা পাব আৰু আমাৰ ইয়াৰ পৰা চৌবিছশ টকা পাব এখন বাছে সেইটোতো এটা বৰ আশ্চৰ্যজনক কথা হ'লে সকলোৰে ৰেট একেটাই হওক আৰু প্ৰত্যেকটো প্ৰগ্ৰেমত এক্সোৱেলি অধিগ্ৰহণ কথাটো কেনেকৈ আহি পৰিছে মই বুজি পোৱা নাই আমি আৰু এইবোৰ প্ৰগ্ৰেমত এক্সোৱেলি এটা বিনিময়ত হয় যিটো আমাৰ পাবলগীয়া এটা বনাই ল'ব লাগে হিচাপ এটা যে ইয়াৰ পৰা বাছ এনে তিয়কলৈকে ইমানটো ফেয়াৰ হয় সেইটো হিচাপত আমাক পইচা দি দিয়ক গতিকে আমি আপোনালোকৰ থ্ৰয় দিয়া মুখ্যমন্ত্ৰী মহোদয়ক জনাওঁ যদি পাৰে আমাৰ পইচাখিনি আমাক উলিয়াই দিয়ক যিহেতু আমি দায়িত্ব লৈ গাড়ীখিনি পঠিওৱা হয় গতিকে বাকী মালিকসকলেতো আমাকে হেঁচা দি থাকে পইচাৰ কাৰণে যোৰহাটে প্ৰায় ছয় লাখ ষাঠি গোটেইবিলাক আপোনাৰ প্ৰগ্ৰেম অক্টোবৰ আমাৰ ষোল্ল তাৰিখে আছিলে কিবা অৰুণোদয় আঁচনি প্ৰগ্ৰেম এটা আছিলে যাৰ কাৰণে আমাক কেচ পইচা দি গাড়ীখিনি লৈ গৈছিলে আধা পইচা দিলে কিন্তু আধা পইচা বৰ্তমানে আমি পোৱা নাই এতিয়া কথাটো এনেকুৱা চাওক আমি যদি পইচাখিনি তেনেকৈ নাপাওঁ আকৌ ইয়াতো গাড়ী দিব ইয়াতো এনেকৈ পইচা নাপাম তেনেকেতো বাৰে বাৰে আমি মাৰ খাই দিব নোৱাৰোঁ এতিয়া যোৰহাটত কথা হৈছে যে বেলেগ ডিষ্ট্ৰিক্টৰ গাড়ীখিনি তেওঁলোকে কেচ পইচা দি আনিছে কিন্তু আমাৰ যোৰহাট পৰিবহণ যোৰহাটৰ গাড়ীখিনি তেওঁলোকে কৈছে আমি ৰিকুৱেচন কৰিম গতিকে তেনেকেতো নহ'ব ধৰি লওক কিছু মালিকসকলেতো য'ত কেছ পইচা পাব তালৈ গাড়ী পঠাই দিব কিমান দিয়ে তেওঁলোকে একৈছশ বিয়াল্লিছ টকা দিয়া ট্ৰেভেলাৰ নামত আৰু চৌবিছশ আশী টকা দিয়ে বাছৰ নামত আৰু য'ত নেকি ড্ৰাইভাৰ হেণ্ডিমানৰ কাৰণে দিয়া মাত্ৰ ছশ সত্তৰ টকা উপয়েঞ্চি আমি আঠশ টকা আমাৰ পকেটৰ যায় খোৱা বোৱা হাজিৰা ট'টেল পোন্ধৰশ টকা তেওঁলোকক আমি দিব লাগে গতিকে চাওক তেওঁলোকে এনেকুৱা অনুষ্ঠানটাৰ কাৰণে আমি ভাবোঁ মোক কেচ পইচা দিয়ক গোলাঘাটৰ পৰা আমাক ইতিমধ্যে অফাৰ দি আছে কিন্তু আমি যোৰহাট প্ৰশাসনৰ মুখলৈ চাই আমি গাড়ীখিনি বৰ্তমানলৈকে দিয়া নাই গোলাঘাটৰ পৰা আমাক তেনেকৈ ন হাজাৰ টকা দি আছে এখন এখন ট্ৰেভেলাৰত আৰু এখন এখন বাছত আপোনাৰ বাৰ হাজাৰ চৈধ্য হাজাৰলৈকে দি আছে গোলাঘাটে কিন্তু আমি যোৰহাট প্ৰশাসনে বিপদত পৰে বুলিয়ে এই মুহূৰ্তলৈকে আমি কোনো ধৰণৰ ডিচিশ্যন লোৱা নাই যে গাড়ীখিনি আমি তাত দিম